স্বাগতম জনাইছোঁ বিজে ক্ৰিয়েশ্যনৰ প্ৰথমটো ভিডিঅ' দিবলৈ। এই ভিডিঅ'টোত বিশেষ আপোনালোকে একো দেখিবলৈ নাপায়, মাত্ৰ ডিগবৈ তৈলনগৰ ডিগবৈৰ পৰা তিনিচুকীয়ালৈ যোৱা পথটো জাষ্ট মই দেখুৱাব বিচাৰিছোঁ। এনেই আৰু এই ৰাস্তাটো নতুনকৈ নিৰ্মাণ কৰি থকা হৈছে। খুব ধূলি মাত্ৰ ধূলি। মই এখন এটা কেমেৰা কৰি গাড়ী চলাই গৈ আছোঁ। তো ৰেকৰ্ডিং কৰি থাকোঁতে গাড়ী ট্ৰেফিক জাম হৈ গৈছে। ধূলি পাৰ হৈ কি সুন্দৰ ৰাস্তা আছে, বহুত সুন্দৰ ৰাস্তাও আছে অসমত, কিন্তু এইটো ধুলীয়াজনৰ ওচৰে পাঁজৰে থকা একমাত্ৰ এটা ভাল ৰাস্তা বুলি ক'ব পাৰি, যিটো ৰাস্তা আপোনাৰ ডিগবৈ চহৰৰ পৰা আপোনালোকৰ তিনিচুকীয়া মাকুমলৈকে গৈছে। আপোনালোকক মই ডিগবৈ চহৰখন দেখুৱাবলৈ চেষ্টা কৰিম, কিন্তু বৰ্তমান এইটো ভিডিঅ' জাষ্ট এনেই এটা এক্সপ্ৰেছ ৰাস্তাটো গৈ কিছু ভাল লাগিছিলে, গতিকে সেই ভিডিঅ' কৰিলোঁ। ডিগবৈ চহৰৰ কিছু দূৰত আপোনাৰ টিংৰাই বুলি এখন আছে, জেগা আছে। টিংৰাই চহৰখন আপোনাৰ দেওবৰীয়া বজাৰ বহে, যিবোৰ মানুহে চব্জি কাপোৰ কিবা কিবি বজাৰ কৰিব পাৰে। তো সেই বজাৰ ভিৰ লাগি আছে, এই দেখিছে আপোনালোকে কিমান ভিৰ। বেছি ভিৰ নহয় বাৰু, ভিৰ আছে, গাড়ী ৰখি যাবলগীয়া পৰিছে। তো ভিডিঅ' কোৱালিটি সিমান ভাল নাপাব আপোনালোকে, কাৰণ এখন হাতে কেমেৰা কৰি এখনে গাড়ী চলাই গৈছোঁ। ইয়াৰ ৰাস্তাৰ মাজত মস্ত ডাঙৰ স্পীড ব্ৰেকাৰ আছে দুটা। টিংৰাই পাৰ হ'ম এতিয়া লাহেকৈ। টিংৰাই পাৰ হ'লোঁ, সেয়া বজাৰ বহি আছে। বজাৰ কাপোৰ। টিংৰাই পাৰ হোৱাৰ লগে লগে দুটা মস্ত স্পীড ব্ৰেকাৰ, ইয়াৰ পিছত কোনো স্পীড ব্ৰেকাৰ নাই। ইয়াত নিশ্চিন্ত মনেৰে আপুনি খুব সুন্দৰভাৱে তিনিচুকীয়ালৈ যাব পাৰে। এই ভিডিঅ'ত বিশেষ একো নাই, প্ৰথম ভিডিঅ' বুলি জাষ্ট এটা এক্সপিৰিয়েঞ্চ দি চালোঁ। আশা কৰিছোঁ আপোনালোকে চাই সকলোৱে ভাল পাব। যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। লাহে লাহে অনাগত দিনত বহুত ভাল ভিডিঅ' দিম বুলি প্ৰতিশ্ৰুতি দিলোঁ। আজিলৈ আহিলোঁ, ধন্যবাদ।